নমস্কাৰ বন্ধুসকল, মই অমিজিত আপোনালোকে চাই আছে আছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, প্ৰতিদিনৰ দৰে আজিও কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এই ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগতে আপোনাৰ মোবাইলত যায়। বন্ধুসকল, প্ৰথম খবৰটিয়ে হৈছে কংগ্ৰেছলৈ আহু আহু কৰি আছে হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত আহিলে মই বিজেপিলৈ জাপ মাৰি দিম, এই মন্তব্য বিপিএ প্ৰধান হাগ্ৰামা মহিলাৰীৰ। হিমন্ত কংগ্ৰেছত আহু আহু কৰি আছে। কংগ্ৰেছে যদি হিমন্ত বিশ্ব শৰ্মাক লয় তেন্তে মই বিজেপিত জাপ মাৰি যাম। এইবাৰ নিৰ্বাচনত বিজেপিয়ে মাত্ৰ 25ৰ পৰা 30খন আসন পাব। ৰঞ্জিত দাসৰ চৰম নাই, নিজ সমষ্টি এৰি পলাইছে, ভেলু নাইকিয়া সভাপতি। দিছপুৰত এইবাৰ হিমন্ত আউট, হাগ্ৰামা ইন হ'ব। বৰমপুৰত অনুষ্ঠিত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লৈ এই মন্তব্য কৰে বিপিএ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে। দেওবাৰে বৰমপুৰ সমষ্টিৰ কংগ্ৰেছৰ মনোনীত প্ৰাৰ্থী সুৰজ বৰাই বৰমপুৰ সমষ্টিত অনুষ্ঠিত কৰে দুখনকৈ বিশাল নিৰ্বাচনী সভা, এখন কামপুৰত আৰু আনখন বৰমপুৰত। বৰমপুৰৰ জনসভাত 5 সহস্ৰাধিক লোকৰ সমাগম ঘটে। সভাত অংশগ্ৰহণ কৰে কংগ্ৰেছ মহাজোঁটৰ হাই প্ৰফাইল নেতা তথা বিপিএ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে। ভাষণ প্ৰসংগত হাগ্ৰামা মহিলাৰীয়ে বিজেপি দলৰ লগতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তীব্ৰ সমালোচনা কৰে। হাগ্ৰামা মহিলাৰীয়ে কয় যে অমিত শ্বাহে মতা মানুহক মহিলা কৰিলে। নিৰ্বাচনী সভাত অমিত শ্বাহে ৰমাকান্তক সজালে মহিলা, ৰমাকান্তক সম্বোধন কৰিলে শ্ৰীমতী বুলি। প্ৰধানমন্ত্ৰী মোদীয়ে কৈছে লাচিত বৰফুকনে হেনো ব্ৰিটিছৰ লগত যুদ্ধ কৰি শ্বহীদ হৈছিল। 6 জনগোষ্ঠীক জনজাতিকৰণ নকৰিলে। জিন্দিগীত অসমত বিজেপিৰ চৰকাৰ নহয়, কা জাপি দিলে, 5 জন শ্বহীদ হ'ল, কা আমি 2 মে তাৰিখৰ পাছত বাতিল কৰিম। জিতু গোস্বামী হিমন্তৰ চামচা, মই আহিছোঁ যেতিয়া জিতু গোস্বামী হাৰিব, এইদৰে মন্তব্য কৰে বিপিএ প্ৰধান হাগ্ৰামা মহিলাৰীয়ে। বন্ধুসকল, তাৰপিছত 2 নম্বৰ খবৰটিয়ে হৈছে বিজেপিৰ বিজ্ঞাপনৰ বিৰোধিতা কৰি নিৰ্বাচন আয়োগৰ কাষ চাপিল কংগ্ৰেছ, ছ'চিয়েল মিডিয়াত সম্পাদকক সমালোচনা। দেওবাৰে দৈনিক জনমভূমি আৰু অগ্ৰদূত বাতৰি কাকতক বাদ দি অসমীয়া প্ৰতিদিন, আমাৰ অসম, দৈনিক অসম, আছাম ট্ৰিবিউন, অসমীয়া খবৰ আদিকে ধৰি বহুকেইখন বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাত বিজেপি দলৰ প্ৰকাশ কৰা এটা বিজ্ঞাপনৰ বাবে অসম প্ৰদেশ কংগ্ৰেছে বিজেপিৰ বিৰুদ্ধে নিৰ্বাচনী আচৰণবিধি উলংঘা কৰাৰ অভিযোগ উত্থাপন কৰি নিৰ্বাচন আয়োগত অভিযোগনামা দাখিল কৰিছে। কংগ্ৰেছে অভিযোগ উত্থাপন কৰে যে মিছা বিজ্ঞাপন প্ৰকাশ কৰি বিজেপিয়ে ৰাজ্যক বিপথে পৰিচালিত কৰিছে। ৰাজীৱ ভৱনত এখন সংবাদমেল সম্বোধন কৰি কংগ্ৰেছৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ গৌৰৱ বল্লভে কয় যে এই বিজ্ঞাপনৰ জৰিয়তে বিজেপিয়ে ভোটাৰৰ সৈতে ধেমালি কৰিছে। অৱশ্যে ধেমালি কৰাৰ অধিকাৰ সকলোৰে আছে, কিন্তু বিজ্ঞাপনটোৰ তলত তেওঁলোকে লিখি দিব লাগিছিল যে বেয়া নাপাব, আজি হোলী, বুঢ়া না মান, আজ হোলীহে। গৌৰৱ বল্লভে কয় যে ইয়াৰ দ্বাৰা প্ৰমাণিত হয় যে প্ৰথম পৰ্যায়ৰ নিৰ্বাচন শেষ নোহোৱাৰ আগতে বিজেপিয়ে হাৰ মানিলে। নিৰ্বাচন শেষ নোহোৱাৰ আগতেই এনেধৰণৰ বিজ্ঞাপন বাতৰি কাকতত বিপুল ভোটত জিকিম বুলি দিয়াটো অতিকৈ হাস্যকৰ কথা। অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই কয় যে উজনিৰ ভোটাৰৰ আণ্ডাৰ কাৰেণ্টত ভয় খাই এই বিজ্ঞাপন দিবলৈ বাধ্য হৈছে। এই সন্দৰ্ভত কংগ্ৰেছৰ ন্যায়িক গোটৰ অধ্যক্ষ নিৰণ বৰাই মুখ্য নিৰ্বাচনী আয়ুক্ত নীতিন খাড়েলৈ প্ৰেৰণ কৰা স্মাৰক পত্ৰত কয় যে বিজেপিয়ে বাতৰিৰ আকাৰত দিয়া বিজ্ঞাপনটোৰে ভোটাৰক আহি থকা 2টা পৰ্যায়ৰ নিৰ্বাচনত প্ৰভাৱান্বিত কৰিব বিচাৰিছে। উল্লেখযোগ্য যে দেওবাৰে বিজেপি দলে বাতৰি কাকতৰ শিৰোনামৰ আকাৰত এটা বিজ্ঞাপন প্ৰচাৰ কৰি লিখিছিল যে বিজেপিৰ সমৰ্থক আৰু কাৰ্যকৰ্তাৰ মাজত বিপুল উৎসাহ, উজনিৰ আটাইকেইটা সমষ্টিতে বিজেপিৰ বিজয় নিশ্চিত। এই বিজ্ঞাপন প্ৰকাশ কৰাৰ বাবে ইতিমধ্যে বাতৰি কাকত কেইখনৰ সম্পাদকসকলক ছ'চিয়েল মিডিয়াত ৰাইজে কঠোৰ ভাষাৰে সমালোচনা কৰি তেওঁলোকক গদি মিডিয়া আখ্যা দিছে। বন্ধুসকল, তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে দ্বিতীয় বিভাগত উত্তীৰ্ণ এইসকল ছাত্ৰীও লাভ কৰিব স্কুটি। মহিলাসকললৈও মাহে 3000 টকা আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। প্ৰথম পৰ্যায়ত নিৰ্বাচন সম্পন্ন হোৱাৰ পিছত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এতিয়া দ্বিতীয় পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া সমষ্টিত জোৰদাৰ গতিত চলাইছে প্ৰচাৰ অভিযান। দেওবাৰে লক্ষীপুৰত নিৰ্বাচনী প্ৰচাৰ চলাই মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দিয়ে বহু প্ৰতিশ্ৰুতি। উচ্চতৰ মাধ্যমিকত দ্বিতীয় বিভাগত উত্তীৰ্ণ ছাত্ৰীকো প্ৰদান কৰা হ'ব স্কুটি। পিছে কেৱল চাহ বাগিচা অধ্যুষিত এলেকাৰ দ্বিতীয় বিভাগত উত্তীৰ্ণ ছাত্ৰীয়েহে লাভ কৰিব স্কুটি। সেইদৰে ছাত্ৰক প্ৰদান কৰিব বুলেট অথবা মটৰচাইকেল। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰঙা ৰঙৰ নে কলা ৰঙৰ বুলেট লাগিব সেই বিষয়ে সোধে সভাত উপস্থিত থকা যুৱকসকলক। আনহাতে চৰকাৰ গঠন কৰিব পাৰিলে স্নাতক আৰু স্নাতকোত্তৰ মহলাৰ প্ৰতিগৰাকী ছাত্ৰীক স্কুটি প্ৰদানৰ প্ৰতিশ্ৰুতি দিয়ে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এইফালে অৰুণোদয় আঁচনিৰ জৰিয়তে প্ৰতিগৰাকী মহিলাকে সামৰি লোৱাৰ আশ্বাস দিয়ে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেৱল ইমানেই নহয়, অৰুণোদয় আঁচনিৰ অধীনৰ ধনৰাশি 830 টকাৰ পৰিৱৰ্তে
মাহিলী ৩,০০০ টকালৈ বৃদ্ধি কৰা হ'ব বুলি প্ৰতিশ্ৰুতি দিয়ে। হাজাৰ হাজাৰ লোক উপস্থিত থকা সভাখনত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ দলক তীব্ৰ সমালোচনা কৰে। কিন্তু লক্ষণীয়ভাৱে আজিৰ সভাখনত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখত শুনা নগ'ল সভ্যতাৰ যুঁজৰ প্ৰসংগ। বন্ধুসকল, তাৰপিছত ৪ নম্বৰ খবৰটিয়ে হৈছে হিংসাত্মক হৈ পৰিছে ম্যানমাৰৰ সেনা। এটা দিনতে ৯১ গৰাকী লোকক গুলীয়াই হত্যা কৰিলে ম্যানমাৰৰ সেনাই। দিনক দিনে পৰিস্থিতি অধিক বেয়াৰ ফালে ঢাল খাইছে ম্যানমাৰৰ। বহু নিৰীহ লোকক বিনা কাৰণে গুলীয়াই হত্যা কৰিছে ম্যানমাৰৰ সেনাই। গণতন্ত্ৰ উফৰাই সেনাৰ শাসন ব্যৱস্থা বলবৎ কৰিছে দেশখনত। সেনাই নিজ ইচ্ছামতে কৰি গৈছে সকলো। সেয়ে সাধাৰণ জনতা ওলাই আহিছে ৰাজপথলৈ, প্ৰতিবাদ কৰি গৈছে সেনাৰ বিৰুদ্ধে। বৰ্তমানলৈ দেশখনত ৩০০ৰো অধিক লোকৰ মৃত্যু হৈছে। কেৱল এটা দিনতে শনিবাৰৰ দিনটোতে ৯১ গৰাকীকৈ লোকক গুলীয়াই হত্যা কৰে ম্যানমাৰৰ সেনাই। আনকি শিশুকৈ ৰেহাই দিয়া নাই সেনাই। নিজ পিতৃ মাতৃৰ ওচৰলৈ দৌৰি যাওঁতেই গুলীয়াই হত্যা কৰিছে। দেশৰ জনতাই ভোটদানৰ জৰিয়তে নিৰ্বাচন কৰা চৰকাৰক যোৱা মাহত উফৰাই সেনাই শাসনৰ বাঘজুৰি নিজৰ হাতলৈ নিছিল। আনকি প্ৰধানমন্ত্ৰী আৰু দেশখনৰ অন্যতম নেত্ৰী আং চান চুকীকো নিজ নিজ ঘৰতে আবদ্ধ কৰি ৰাখিছে সেনাই। বন্ধুসকল, তাৰপিছত ৫ নম্বৰ খবৰটিয়ে হৈছে হোলীৰ দিনাই জনতাক মাধমাৰ, বৃদ্ধি কৰা হ'ল টোলগেটৰ কৰ। হোলীৰ দিনাই জনতাক মাধমাৰ, বৃদ্ধি কৰা হ'ল টোলগেটৰ কৰ। এফালে নিৰ্বাচনৰ সময়, আনফালে সাধাৰণ জনতাক পুনৰ ৰামটাঙন। ১ এপ্ৰিলৰ পৰা পুনৰ বৃদ্ধি পাব টোলগেটৰ কৰ। নতুন মাচুল অনুসৰি ৰোহা টোলগেটত সৰু বাহনৰ মাচুল ১০০ টকা, বাছ আৰু ট্ৰাকৰ মাচুল ৩৩৫ টকা, গধুৰ বাহনৰ মাচুল ৬৪০ টকালৈ বৃদ্ধি কৰা হৈছে। ইয়াৰ বাহিৰে নাজিৰাঘাটত সৰু বাহনৰ মাচুল ১১৫ টকা, বাছ আৰু ট্ৰাকৰ মাচুল ৩৯৫ টকা, গধুৰ বাহনৰ মাচুল ৭৫০ টকালৈ বৃদ্ধি কৰা হৈছে। এতিয়াৰ পৰা টোলগেটেৰে পাৰ হ'বলৈ হ'লে ভৰিব লাগিব নতুন নিৰীখৰ ধন। নতুন নিৰীখ প্ৰকাশ পোৱাৰ পাছতে ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। বন্ধুসকল, তাৰপিছত ৬ নম্বৰ খবৰটিয়ে হৈছে প্ৰধানমন্ত্ৰী মোদীক ফাঁকিবাজ আৰু হিমন্ত বিশ্ব শৰ্মাক কংস আখ্যা CPI নেতা কানহাইয়া কুমাৰৰ। বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈ উঠিছে CPI নেতা কানহাইয়া কুমাৰ। কানহাইয়াই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ডাঙৰ ফাঁকিবাজ হিচাপে নাম দিয়াৰ উপৰিও অসমৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক মহাভাৰতৰ কংসৰ সৈতে তুলনা কৰে। শেহতীয়াকৈ প্ৰধানমন্ত্ৰী মোদীৰ বাংলাদেশ ভ্ৰমণত তেওঁ কৈছিল যে বাংলাদেশৰ মুক্তযুদ্ধত সত্যাগ্ৰহ কৰি তেওঁ কাৰাবাস খাটিছিল। এই সম্পৰ্কত কানহাইয়া কুমাৰে কয় যে ই এটা চৰম মিথ্যাচাৰ। অসম বিধানসভা নিৰ্বাচন উপলক্ষে মৰিগাঁৱত সমষ্টিটোৰ CPI প্ৰাৰ্থী মুনীন মহন্তৰ এখন নিৰ্বাচনী সভাত অংশ লৈ কানহাইয়া কুমাৰে অসমবাসীয়ে ৰাষ্ট্ৰীয়তাবাদৰ নামত দেশৰ সম্পদ বিক্ৰী কৰি থকাসকলক সমৰ্থন নকৰিবলৈ আহ্বান জনায়। ৫টা বছৰত কি হ'ল? একেবাৰে মানুহে কেনেদৰে ভোট খুজিব আহিছে। যেতিয়া মই ইয়ালৈ আহিছিলোঁ মোক কোনোবাই কৈছিল যে মই মোদীক প্ৰত্যাহ্বান জনাব পাৰোঁ। মই ক'লোঁ যে প্ৰধানমন্ত্ৰী মোদীক প্ৰত্যাহ্বান জনাবলৈ হ'লে বিশ্বৰ আটাইতকৈ ডাঙৰ ফাঁকিবাজ হ'ব লাগিব। কানহাইয়াই ভাষণ প্ৰসংগত এইদৰে কয়। উল্লেখযোগ্য যে ১৯৭১ চনত পাকিস্তানৰ পৰা বিচ্ছিন্ন হ'বৰ বাবে গঢ় লৈ উঠা বাংলাদেশৰ মুক্তিযুদ্ধক ইন্দিৰা গান্ধী নেতৃত্বাধীন ভাৰত চৰকাৰে সমৰ্থন কৰিছিল। সেয়ে সত্যাগ্ৰহ কৰাৰ বাবে মোদীক কিয় মুক্তিযুদ্ধৰ বাবে ভাৰত চৰকাৰে কাৰাবন্দী কৰিব? কানহাইয়া কুমাৰে এই প্ৰশ্ন কৰে। কানহাইয়াই কয় যে কোনে তেওঁক কাৰাবন্দী কৰিছিল, ভাৰত চৰকাৰে নে পাকিস্তান চৰকাৰে? আনহাতে হিমন্ত বিশ্ব শৰ্মাকো আক্ৰমণৰ লক্ষ্য হিচাপে লৈ কানহাইয়া কুমাৰে কয় যে এজন নেতাই নিজকে মামা বুলি কয়। কংস এজন মামা আছিল। অসমক শ্ৰীমন্ত শংকৰদেৱ আৰু আজান ফকীৰৰ দেশ বুলি কৈ তেওঁ কয় যে বিজেপিয়ে অসমৰ ইতিহাস নাজানে। এই দলটোৱে অসমৰ বাবে একো ভাল কাম কৰিব নোৱাৰে। প্ৰধানমন্ত্ৰী মোদীয়ে তেওঁৰ গুজৰাটী বন্ধুসকলক দেশখন বিক্ৰী কৰি আছে। আপুনি এই লোকসকলৰ ষড়যন্ত্ৰটো বুজি পাব লাগে, কানহাইয়া কুমাৰে এইদৰে কয়। বন্ধুসকল, তাৰপিছত ৭ নম্বৰ খবৰটিয়ে হৈছে NRCত জড়িত ৪৫৫ গৰাকী কৰ্মচাৰীক অব্যাহতিৰ নিৰ্দেশ। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী চমুকৈ NRC উন্নীতকৰণৰ কাম কাজত নিয়োজিত হৈ থকা ৪৫৫ গৰাকী কৰ্মচাৰীৰ জীৱনলৈ নামি আহিছে অমানিশা। ৰাষ্ট্ৰৰ সুৰক্ষাৰ লগত জড়িত NRCৰ দৰে গুৰুত্বপূৰ্ণ কাম কাজৰ লগত যোৱা দীৰ্ঘ সময় ধৰি নিয়োজিত হৈ থকা এই কৰ্মচাৰীসকলক শেহতীয়াকৈ অব্যাহতি দিয়াৰ বাবে মহাপঞ্জীয়কৰ কাৰ্যালয়ে ৰাজ্য চৰকাৰলৈ প্ৰেৰণ কৰা এক পত্ৰক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ অধীনস্থ মহাপঞ্জীয়কৰ কাৰ্যালয়ে ৰাজ্য চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগলৈ ১/৫/২০২০ NRC ১৫২৯৬ পত্ৰৰ জৰিয়তে নাগৰিকপঞ্জীৰ কামত নিয়োজিত হৈ থকা ৪৫৫ জন কৰ্মচাৰীক তাৎক্ষণিকভাৱে অব্যাহতি দিয়াৰ বাবে দিয়া নিৰ্দেশে এই কৰ্মচাৰীসকলৰ জীৱনলৈ অনিশ্চয়তা নমাই অনাই নহয়। NRCৰ কাম কাজ যে সম্পূৰ্ণৰূপে স্থবিৰ হৈ পৰিব সেয়া স্পষ্ট হৈ পৰিছে।
উল্লেখযোগ্য যে এনআৰচিৰ কাম কাজ আগুৱাই নিয়াৰ বাবে ৰাজ্য চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগে যোৱা 4 মাৰ্চত প্ৰতিমাহে 3.22 কোটি টকাৰ আৱশ্যক বুলি মহাপঞ্জীয়কৰ কাৰ্যালয়লৈ এক পত্ৰ প্ৰেৰণ কৰিছিল। উক্ত পত্ৰৰ আধাৰতে মহাপঞ্জীয়কৰ কাৰ্যালয়ৰ যুটীয়া সঞ্চালক যশপাল সিঙে ৰাজ্য চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগৰ সচিব এছ.আৰ. ভিয়ালৈ এক পত্ৰ প্ৰেৰণ কৰি স্পষ্ট কৰি দিয়ে যে নাগৰিকপঞ্জী উন্নীতকৰণৰ বাবে অৰ্থনৈতিক মন্ত্ৰালয়ৰ কেবিনেট কমিটিয়ে ধাৰ্য কৰা 1602.64 কোটি টকাৰ বাহিৰে কেন্দ্ৰীয় চৰকাৰে পুনৰ পুঁজি আবণ্টন নকৰে। এনআৰচি উন্নীতকৰণৰ বাবে 2019 বৰ্ষৰ 31 ডিচেম্বৰ পৰ্যন্ত আবণ্টন দিয়া 1602.64 কোটি টকাৰ পাছত আন কোনো ধৰণৰ পুঁজি আবণ্টন দিয়াৰ প্ৰস্তাৱ কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰা নাই বুলি স্পষ্ট কৰি দিয়ে। যোৱা 23 মাৰ্চত কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা প্ৰেৰিত পত্ৰৰ জৰিয়তে এনআৰচিত নিয়োজিত হৈ থকা 455 জন কৰ্মচাৰীক তাৎক্ষণিকভাৱে অব্যাহতি দিবলৈ নিৰ্দেশ প্ৰেৰণ কৰে। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে অসম বিধানসভাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত 37খন আসন পাব বিজেপি মিত্ৰজোঁটে। এই মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। শনিবাৰে সম্পন্ন হোৱা অসম বিধানসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ পিছতে এতিয়া কোন দলে কিমানখন আসন দখল কৰিব সেই লৈ ব্যাপক চৰ্চা চলিছে। প্ৰতিটো ৰাজনৈতিক দলে সৰ্বাধিক আসন পোৱাৰ কথা উল্লেখ কৰিছে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মতে প্ৰথম পৰ্যায়ৰ 47খন আসনৰ ভিতৰত 42খন আসন বিজেপিয়ে লাভ কৰিব বুলি দাবী কৰিছে। এখপ ওপৰত ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ মতে বিজেপিয়ে প্ৰথম পৰ্যায়ত লাভ কৰিব 46খন আসন। বহি থকা নাই কংগ্ৰেছ কিংবা অসম জাতীয় পৰিষদ। দুটা দলে সহ্য প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত সৰ্বাধিক আসন লাভ কৰিব বুলি দাবী কৰিছে। এইবাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহেও অসম বিধানসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ত বিজেপি মিত্ৰজোঁটে লাভ কৰিবলগীয়া আসনৰ সন্দৰ্ভত নিজৰ মত ব্যক্ত কৰিছে। দেওবাৰে দিল্লীত সংবাদমেল সম্বোধন কৰি অমিত শ্বাহে প্ৰথম পৰ্যায়ত মিত্ৰজোঁটে 37খন আসন দখল কৰিব বুলি দাবী জনাইছে। আনহাতে এইবাৰ নিৰ্বাচনত অসমৰ লোকে সন্ত্ৰাসবাদ মুক্ত, বানপানী মুক্ত আৰু আন্দোলন মুক্ত অসমৰ কাৰণে ভোট দিছে বুলি জানিবলৈ দিয়ে অমিত শ্বাহে। আৰু সমস্যামুক্ত অসম কৰাৰ স্বাৰ্থত বিজেপি মিত্ৰজোঁটে নিৰংক সংখ্যাগৰিষ্ঠতা লাভ কৰিব বুলিও সংবাদমেলত উল্লেখ কৰে। বন্ধুসকল, তাৰপিছত 9 নম্বৰ খবৰটিয়ে হৈছে প্ৰচাৰ চলাবলৈ হেলিকপ্টাৰ লৈ গৈছিল হিমন্ত বিশ্ব শৰ্মাই। পিছে সভাত ভাষণ দিলে খালী আসনৰ সন্মুখত। জাক জমকতাৰে হেলিকপ্টাৰ লৈ প্ৰচাৰ চলাবলৈ গৈছিল জনপ্ৰিয় নেতা হিমন্ত বিশ্ব শৰ্মা। য'তেই যায় তাতে মানুহে আগচি ধৰে নেতাগৰাকীক, এবাৰ ওচৰৰ পৰা লগ পাবলৈ, এবাৰ দেখা পাবলৈ, যাৰ বাবে য'তেই গৈছে হাজাৰ হাজাৰ মানুহৰ মেলা লাগে সেই স্থানত। পিছে এইবাৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে যাওঁতে একেবাৰে বিপৰীত দৃশ্য দেখিবলৈ পোৱা গ'ল হিমন্ত বিশ্ব শৰ্মাৰ এক জনসভাত। হেলিকপ্টাৰেৰে গৈও যেন আকৰ্ষিত কৰিব নোৱাৰিলে জনতাক, যাৰ বাবে সভাৰ এখন খালী। দেওবাৰে এই সভা আছিল শিলচৰৰ উদাৰবন্দ সমষ্টিত। সেই উদাৰবন্দৰ সমষ্টিতে দলীয় প্ৰাৰ্থী মিহিৰকান্তি সমৰ হৈ হিমন্ত বিশ্ব শৰ্মাই প্ৰচাৰ চলাবলৈ গৈছিল। কিন্তু খালী চকীৰ সন্মুখত ভাষণ দিব লগা হয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হেলিকপ্টাৰ লৈ আহিও প্ৰায় 50-ৰ পৰা 60 মান ৰাইজৰ উপস্থিতিত ভাষণ দিব লগা হয়।